নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আহিছোঁ আৰু আপোনালোকে এই ভিডিঅ'টোৰ পৰা বহুতখিনি কথা জানিব পাৰিব বিশেষকৈ আমাৰ জুবিন গাৰ্গে ন্যায় পাবনে নেপায় এইজন অধিবক্তাই সকলোখিনি আমাক বুজাই ক'লে আৰু সেই ভিডিঅ'টো চোৱাৰ পিছত সঁচাকৈ মনটো বহুতেই দুখ লাগিছে আমি ন্যায় পামনে নেপাম মানে আপোনালোকক কি বুলি ক'ম গতিকে আপোনালোকে প্ৰথমতে ভিডিঅ'টো চাই লওক তাৰপাছতে আপোনালোকে সকলোখিনি কথা গম পাব পাইছোঁ চেষ্টা কৰিছোঁ দেখুৱাবলৈ যে কি কি মন্তব্য তেওঁ কৰিছে যে জুবিন গাৰ্গ ডাঙৰীয়াৰ মৃত্যু সম্পৰ্কত যিখিনি তদন্ত প্ৰক্ৰিয়া চলাই আছে ইয়াৰ চাৰ্জশ্বিট যিহেতু ডিচেম্বৰৰ পহিলা সপ্তাহতে যিহেতু চৰকাৰে দিয়াৰ কথা কৈছে বা এছ আই টিয়ে দিয়াৰ কথা কৈছে আৰু তাৰ সন্দৰ্ভতে এতিয়া এই চৰকাৰী অধিবক্তা অধিবক্তাজনে এতিয়া জাঙুৰ খাই উঠিছে গতিকে ইয়াত চাই লওক তেখেতৰ মন্তব্যখিনি আমাৰ হেয়াৰ আমুঠু জুবিন গাৰ্গ ডাঙৰীয়াৰ আপোনাৰ যিটো আপোনাৰ সন্দেহজনক মৃত্যু সেই মৃত্যুটোতো আজি প্ৰায় দুমাহ হ'বই হৈছে আপোনাৰ ঊনৈছ তাৰিখে গতিকে এই সম্বন্ধে আপোনাৰ মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত অলৰেডি আপোনাৰ চাৰিখন লেখ আবেদন আপোনাৰ চাৰিখন লেখ আবেদন ইন দ্য নেচাৰ অফ পাব্লিক ইণ্টাৰেষ্ট লিটিকেশ্যন আপোনাৰ ফাইল হৈছিলে আৰু সেই গোটেইকেইখন লেখ আবেদনৰ আজি শুনানিৰ দিন ধাৰ্য আছিলে আপোনাৰ আজি শুনানিকালত আপোনাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে অত্যন্ত গুৰুত্বপূৰ্ণভাৱে পি আই এলটোৰ শুনানি গ্ৰহণ কৰিছে আৰু শুনানিকালত মানে গভমেণ্ট প্ৰতিপক্ষই এটা কথা ন্যায়ালয়ক জনাইছে যে যিহেতু এছ আই টিয়ে ইনভেষ্টিগেশ্যনটো কৰি আছে গতিকে সেই ইনভেষ্টিগেশ্যনৰ ৰিপৰ্টটো অতি সোনকালে ডিচেম্বৰৰ ফাৰ্ষ্ট উইকত মানে মহামান্য ন্যায়ালয়ত চি জি এম ক'ৰ্টত আপোনাৰ দাখিল কৰিব তেতিয়া যিহেতু ইনভেষ্টিগেশ্যন এটা পৰ্যায়ত পাইছেগৈ সেইটো কাৰণে আপোনাৰ মহামান্য ন্যায়ালয়ে এতিয়া আজি কোনো ধৰণৰ হস্তক্ষেপ কৰা নাই ইনভেষ্টিগেশ্যনত গতিকে কৈছে যে কি ৰিপৰ্ট দিব আপোনাৰ মহামান্য আপোনাৰ চিফ জুডিচিয়েল মেজিষ্ট্ৰেটৰ ক'ৰ্টত সেই ৰিপ'ৰ্টটো পৰ্যবেক্ষণ কৰিব আৰু সেই ৰিপৰ্টটো আগতে দি ল'ব দিছে গতিকে দি লোৱাৰ পিছত এই গোচৰৰ পৰৱৰ্তী শুনানিৰ দিন অহা সোতৰ ডিচেম্বৰ আপোনাৰ দুহেজাৰ পঁচিছ তাৰিখে আকৌ ধাৰ্য কৰিছে আপোনাৰ হয় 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 গোটেইকেইখন চাৰি কেইখনৰ পি আইল একেলগে শুনানি হৈছে আপোনাৰ আইটেম নম্বৰ ওৱান টু থ্ৰী এণ্ড ফ'ৰ আছিলে আপোনাৰ আজি মহামান্য খণ্ড বিচাৰপীঠত আছিলে আপোনাৰ গতিকে এতিয়া কথাটো হ'ল চাওক যিটো ইনভেষ্টিগেশ্যন কৰি আছে সেই ইনভেষ্টিগেশ্যনটোত মহামান্য ন্যায়ালয়ে হস্তক্ষেপ এইটো কাৰণেই কৰা নাই কাৰণ এছ আই টিয়ে আপোনাৰ লাষ্টত শেহতীয়াকৈ কি কৰিলে কি নকৰিলে গোটেই তথ্যখিনি আপোনাৰ নিশ্চয় চালি জাৰি চাইছে আৰু আমাৰ আবেদনখনতো গোটেই আমি সংলগ্ন কৰি দিছোঁ যিখিনি তথ্য পাতি আমি আমাৰ হাতত যিখিনি মজুত আছে আৰু এতিয়া কথাটো হ'ল যে যদি চাৰ্জশ্বিটত ধৰক আমি কিবা লেকুনা দেখোঁ ধৰি লওক কেনেকুৱা ধৰণৰ ইনভেষ্টিগেশ্যন হৈছে কি নাই হোৱা তেতিয়াহ'লে আইনত এইটো প্ৰভিজন আছে যে ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন আপোনাৰ পুনৰাই অনুসন্ধান কৰিবৰ কাৰণে আপোনাৰ মহামান্য ন্যায়ালয়ে আপোনাৰ ডাইৰেকশ্যন দিব পাৰে নহয় বাহিৰতো আপোনাৰ যি যিসকল অভিযুক্ত আপোনাৰ অভিযুক্তসকলে অলৰেডি তাৰে এজনেতো আপোনাৰ মহামান্য উচ্চতম ন্যায়ালয়ত এখন লেখ আবেদন দাখিল কৰিছিলে আপোনালোকে জানে যেতিয়া গোচৰটো প্ৰিলিমিনাৰী ষ্টেজত আছিলে কিন্তু সেই লেখ আবেদনখন আপোনাৰ তেওঁ অলৰেডি ইতিমধ্যে উইড্ৰ কৰি লৈছে গতিকে আমাৰ সন্থা যি আছে আপোনাৰ মহামান্য মানে গুৱাহাটী উচ্চ ন্যায়ালয়ে হওক বা আমাৰ নিম্ন আদালতৰ যিখিনি সন্থা আছে এডভোকেট আছে তেওঁলোকেতো অলৰেডি ৰিজলিউচন লৈছেই যে আমি মানে আমি তেওঁলোকৰ হৈ পেলাই আপোনাৰ কোনো ধৰণৰ ওকালতি নকৰোঁ বুলি গতিকে সেই ৰিজলনত আমি এতিয়াও অটল অটল আছোঁ আৰু আমি অটল থাকিম কিন্তু বাহিৰত যদি তেওঁ চুপ্ৰিম ক'ৰ্ট বা বেলেগত যায় তেতিয়াহ'লে ধৰক সেইটো তেওঁলোকৰ নিজাববীয়া সিদ্ধান্ত থাকিব গতিকে শুনিলে আপোনালোকে এই চৰকাৰী অধিবক্তাজনে এতিয়া কি কি মন্তব্য আগবঢ়াইছে পৰৱৰ্তী শুনানি যিহেতু ডিচেম্বৰৰ সোতৰ তাৰিখলৈ দিছে আৰু সেই সোতৰ তাৰিখে আকৌ পৰৱৰ্তী এই জুবিন গাৰ্গৰ শুনানি এই গোচৰটোৰ শুনানি হ'ব যিহেতু তাৰ আগত যিখিনি ঘটনা ঘটি গ'ল সেই ঘটনাখিনিৰ ওপৰত এতিয়া যিবোৰ তদন্ত চলি আছে আৰু সেই তদন্তখিনিৰ ওপৰত এতিয়া এই চৰকাৰী অধিবক্তাজনে যিখিনি মন্তব্য কৰিছে বা মন্তব্য প্ৰকাশ কৰিছে গোটেইখিনি গুৰুত্বপূৰ্ণ কিছুমান মন্তব্য হয় আৰু যিহেতু তেওঁলোকে গৈ আজি শুনানি দাখিল কৰিলে আৰু লগতে তেওঁলোকে আকৌ যাব লাগিব সোতৰ দি ডিচেম্বৰত আৰু এতিয়া বৰ্তমান ইয়াৰ সম্পৰ্কত যিখিনি মন্তব্য আগবঢ়াইছে খুবেই গুৰুত্বপূৰ্ণ যিহেতু আপোনালোকে নিশ্চয় গম পাইছে বা নিজে আপোনালোকে বুজিব পাৰিছে আৰু জুবিন গাৰ্গৰ ডাঙৰীয়াৰ যি আমি মৃত্যু ন্যায় বিচাৰি আছোঁ তদন্ত যিহেতু চলি আছে ক্ষীপ্ৰগতিত আৰু ইয়াৰ তদন্তৰ ওপৰত ভিত্তি কৰি আমি ন্যায় বিচাৰি আছোঁ যিহেতু আৰু ন্যায় এতিয়ালৈকে পোৱা নাই হেচটেগ জাষ্টিছ ফৰ জুবিন গাৰ্গ ইতিমধ্যে ফাইভ পইণ্ট থ্ৰী ফাইভ পইণ্ট থ্ৰী মিলিয়ন ইতিমধ্যে অতিক্ৰম কৰিছে আৰু আগবাঢ়ি গৈ আছে হয়তো গৈ থাকিব আৰু এনেকুৱা অভিলেখ সৃষ্টি কৰি কৰি গৈ আছে জুবিন গাৰ্গ ডাঙৰীয়াৰ গতিকে আৰু ৰৈ ৰৈ বিনালে চিনেমাখন চলি আছে যিহেতু আৰু সেই চিনেমাখনেও যিহেতু অভিলেখ সৃষ্টি কৰি গৈ আছে দিনক দিনে আৰু জুবিন গাৰ্গ ডাঙৰীয়া কিন্তু আজিলৈকে ন্যায় পোৱা নাই গতিকে এই তদন্ত প্ৰক্ৰিয়াত কিমান কি গতিত গৈ আছে সেইটো সময়ত গম পোৱা যাব যিহেতু চাৰ্জশ্বীট দাখিল কৰিব এছ আই টিয়ে ডিচেম্বৰৰ পহিলা সপ্তাহতে আৰু সেই চাৰ্জশ্বীটত কি কি উল্লেখ থাকিব সেইটো সময়ত দেখা যাব পৰিলক্ষিত হ'ব আৰু কোনজন অপৰাধীয়ে কি শাস্তি ভোগ কৰিব কোন দুখী হ'ব কোন নিৰ্দোষী হ'ব এই কথাখিনি সম্পূৰ্ণ আমি চাৰ্জশ্বীটত গম পাম যিহেতু সোতৰ তাৰিখে শুনানি আকৌ দিবগৈ এই চৰকাৰী অধিবক্তাজন আৰু ৰাজদ্বীপ বাইলুং বৰুৱা তেখেতসকলকে ধৰি তেখেতসকলে শুনানি দাখিল কৰিবগৈ শুনানি দিবগৈ তেওঁলোকে সোতৰ ডিচেম্বৰত কিন্তু এতিয়া বৰ্তমান যিহেতু ডিচেম্বৰৰ পহিলা সপ্তাহতে এছ আই টিয়ে দাখিল কৰিব যিহেতু চাৰ্জশ্বিট আৰু সেই চাৰ্জশ্বীটত কোন কোন দোষী হ'ব কোন নিৰ্দোষী হ'ব কোনে কি শাস্তি ভোগ কৰিব এইটো সময়ত দেখা যাব তেওঁলোকে উচিত শাস্তি পায় নে নেপায় আৰু তেওঁলোকৰ ফাঁচি হয় নে জাবজীৱন কাৰাদণ্ড হয় নে তেওঁলোক আইনৰ সুৰুঙাৰে বাচি যায় এই যিসকল অপৰাধী আছে জুবিন গাৰ্গ ডাঙৰীয়াক মৃত্যু সম্পৰ্কত বা সন্দৰ্ভত যিখিনি জড়িত হৈ আছে সেইসকলৰ ভিতৰত শ্যামকানু মহন্ত সিদ্ধাৰ্থ শৰ্মা আৰু শেষজ্যোতি গোস্বামী অমৃত প্ৰভা মহন্ত চন্দীপন গা কিন্তু তেওঁলোকে কোনে কি শাস্তি ভোগ কৰে সেয়া একমাত্ৰ চাৰ্জশ্বিটত আমি দেখিবলৈ পাম হয়তো শ্যামকানি মহন্তক কোনোবাই যিহেতু বচাবলৈ চেষ্টা কৰি থাকিবও পাৰে সিদ্ধাৰ্থ শৰ্মাক কোনোবাই বচাই থাকিবলৈ চেষ্টা কৰিব পাৰে আৰু চাৰ্জশ্বীটত হয়তো তেওঁলোক বাছি যাব পাৰে তেওঁলোকৰ শাস্তি হয়তো তাৰ উল্লেখ নাথাকিবও পাৰে চাৰ্জশ্বীটত সেইখিনি সকলোখিনি আমি সময়ত দেখা যাব তেওঁলোকৰ ফাঁচি হয় নে যাবজীৱন কাৰাদণ্ড হয় সেয়া সময়ত আমি দেখিবলৈ পাম যিহেতু চাৰ্জশ্বীট ডিচেম্বৰৰ পহিলা সপ্তাহৰে দিব বুলি এছ আই টিয়ে জানিবলৈ দিছে আৰু সেই সম্পৰ্কতে আজি যিহেতু এই চৰকাৰী অধিবক্তাজনে বিভিন্ন কথা তেওঁ অৱগত কৰিছে আৰু সংবাদ মাধ্যমৰ জৰিয়তে বিস্ফোৰণ ঘটাইছে গতিকে সেই কথাখিনি ও ভিত্তি কৰি আজি এই প্ৰতিবেদনটো দিয়া হৈছে বনোৱা হৈছে এই প্ৰতিবেদনটো যিহেতু সেই চৰকাৰী অধিবক্তাজনে কোৱা কথাখিনিৰ ওপৰতে ভিত্তি কৰি দিয়া হৈছে আৰু আপোনালোকক আগত শ্বেয়াৰ কৰি দিয়া হৈছে গতিকে এইখিনিকে কৈ এই চমু ভিডিঅ'টো ইমানতে সাউনি মাৰিছোঁ ধন্যবাদ